কুকুৰৰ নেজ তিনি বছৰ চুঙাত ভৰাই থলেও ওলাওঁতে সেই বেকা হৈয়ে ওলায়। মই বুজা নাই ছাৰ। প্ৰণয় শৰ্মা ছাৰৰ প্ৰতি থকা আপোনাৰ খুব এই ল'ৰা ছোৱালীকেইটাৰ ওপৰত আপুনি কিয় জাৰি? ইয়াত কি আছে অনিলু? কেনেকৈ এফালৰ পৰা গুগ ৰাখে খাই যায় দেখিছনে? সি আকৌ কয় বোলে বহুত সাধনাৰ ফলতে সি এনেকৈ খাব পৰা হৈছে। এ ময়ে কৈছিলো বোলে যা কেণ্টিনতে কিবা এটা খাই আগৈ। হা পিছে কিমান হ'লনো ঠাকুৰীয়া? 628 টকা ছাৰ। কি বিন্দাস আজিৰ খণ্ডটি উপভোগ কৰক সন্ধিয়া 7 বজাত আৰু নিশা 10 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙক।